Okay, বন্ধুসকল, welcome to my channel ITI Assamese Education. বহুত ইম্পৰ্টেণ্ট ভিডিও হয়। অসম ITIৰ ফাৰ্ষ্ট কাউন্সেলিং প্ৰচেছ আজিৰ পৰা ষ্টাৰ্ট হৈছে আৰু কেনেকৈ ষ্টেপ বাই ষ্টেপ আপোনালোকে ট্ৰেড সিলেকশ্যন কৰিব পাৰিব, ইনষ্টিটিউট সিলেকশ্যন কৰিব পাৰিব। ভিডিওটো একেলগে চাই থাকক আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক। বাৰু এতিয়া আৰম্ভ। বন্ধুসকল, আপোনালোকে লগইন কৰিবলৈ হ'লে এনেকুৱাকৈ প্ৰথমতে এপ্লিকেশ্যন নাম্বাৰ, পাছৱৰ্ড, সিকিউৰিটি পিন বহুৱাই দিব। এইখিনি সকলোৱে জানে। লগইন কৰাৰ পিছত এনেকুৱাকৈ আহিব। ইয়াত যে আছে চইচ ফিলিং এণ্ড লুকিং, এইটো অপশ্যনত ক্লিক কৰিবা আৰু এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব। আপোনালোকে স্ক্ৰীনখন ডাঙৰকৈ ল'ব কাৰণ অসুবিধা হ'ব পাৰে। আৰু ইয়াত ধুনীয়াকৈ আহি গৈছে, গোটেইখিনি ডিটেইলছ আহি গৈছে। ইয়াত কি আহিছে চাওক। প্ৰথমতে আহিছে আপোনালোকৰ এভেইলেবল চইচ, ভিউ উইথ ইনষ্টিটিউট এড্ৰেছ, টাইপ অফ ইনষ্টিটিউট, ফিল চইচ, 7 কণ্টিনিউ। এনেকুৱাকৈ আহি গৈছে। ধৰি লওক আপোনালোকে এতিয়া ইনষ্টিটিউট চিলেক্ট কৰাৰ আগত আপোনালোকৰ প্ৰথমতে আপোনালোকৰ ইয়াত অল ইনষ্টিটিউট বুলি আছে। এতিয়া প্ৰাইভেট আৰু ষ্টেট গভৰ্ণমেণ্ট ইয়াত আছে। গতিকে আপোনালোকে প্ৰথমতে গভৰ্ণমেণ্টত এপ্লাই কৰিব, ষ্টেট গভৰ্ণমেণ্টত, কাৰণ ষ্টেট গভৰ্ণমেণ্টত এপ্লাই কৰাৰ লগে লগে ষ্টেট গভৰ্ণমেণ্টৰ মানে আণ্ডাৰত কি পোষ্ট আছে, কি ITI আছে আহি যাব। তাৰে পিছতে আপোনালোকৰ ইয়াত অল ইনষ্টিটিউট বুলি আছে। অল ইনষ্টিটিউট ক্লিক কৰিলেও ইয়াত আহি যাব যে কোনোখন প্ৰাইভেট ITI, কোনোখন গভৰ্ণমেণ্ট ITI। এনেকুৱাকৈ আহি যাব। এইবিলাক চব প্ৰাইভেট ITI, গতিকে প্ৰাইভেট ITI গোটেইবোৰ। আৰু কিছুমান ইয়াত গভৰ্ণমেণ্টো সোমাই আছে। ইয়াত ITIবোৰ আহি যাব আৰু গোটেইবোৰ কি ITI আছে। তাৰে পিছতে অল প্ৰগ্ৰেম বুলি এটা অপশ্যন আছে, অল প্ৰগ্ৰেম। ইয়াত আপোনালোকৰ মানে অল প্ৰগ্ৰেম বুলি কওঁতে ট্ৰেড, তাৰ মানে ধৰি লওক কাৰ্পেণ্টাৰ ট্ৰেড টু SCVT, চিভিল ইঞ্জিনিয়াৰিং টু এছিষ্টেণ্ট SCVT। এনেকুৱাকৈ আছে আপোনালোকৰ আণ্ডাৰ IMCটো আছে। ট্ৰেডবোৰ ইয়াত আছে অল প্ৰগ্ৰেমত। তাৰে পিছতে নেক্সট আপোনালোকৰ কি কৰিব লাগিব, এতিয়া ইনষ্টিটিউট, আপোনালোকৰ ইনষ্টিটিউট চিলেক্ট কৰিব লাগিব। প্ৰথম ধৰি লওক আপোনালোকৰ ইয়াত আপোনালোকৰ ইনষ্টিটিউটখন চাৰ্চ কৰিও আপোনালোকে আনিব পাৰে, আপোনালোকৰ কোনখন ইনষ্টিটিউটত যাব বিচাৰে। আৰু ইয়াত ফিল্টাৰ বুলি যে এটা অপশ্যন আছে, তাত আপোনালোকৰ চাৰ্চ কৰি দিলেও আহি যাব। আৰু ইনষ্টিটিউটত ক্লিক কৰিব। ইনষ্টিটিউটত ক্লিক কৰাৰ লগে লগে ইনষ্টিটিউটবোৰ আহি যাব। আৰু ইয়াত আহি গৈছে যে ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট গুৱাহাটী। গুৱাহাটীৰ আণ্ডাৰত ইয়াৰ ইনষ্টিটিউট কেইখন আহি গৈছে। কি আছে মানে কি ট্ৰেড আছে গুৱাহাটীত, গতিকে গুৱাহাটী ITI এখন আহি গৈছে। গতিকে ট্ৰেড অনুযায়ী SCVT, NCVT, লগতে SCVT আণ্ডাৰ IMC, ষ্টেট অনুযায়ী আপোনালোকৰ SCVT, NCVT আণ্ডাৰ IMC বা SCVT আণ্ডাৰ IMC গোটেইখিনি ডিটেইলছ এনেকুৱাকৈ আহি যাব। আপোনালোকৰ স্ক্ৰীনখন অলপ ডাঙৰকৈ ল'ব কাৰণ মোবাইলত যিহেতু মই দেখুৱাই দি আছোঁ অকণমান সৰু হ'ব পাৰে। আপোনালোকে কি কৰিব লাগিব, এতিয়া টাইপ অফ ইনষ্টিটিউট আছে, টাইপ অফ ইনষ্টিটিউটত ক্লিক কৰিলেও আপোনালোকে আহি যাব। ফিটাৰ ট্ৰেড টু NCVT আছে ইয়াত আপোনালোকৰ। তাৰে পিছতে আপোনালোকৰ ফিটাৰ SCVT আণ্ডাৰ IMCও আছে, টাৰ্ণাৰ NCVT। এনেকুৱাকৈ টাইপ অফ ইনষ্টিটিউটত ক্লিক কৰিলেও তেনেকুৱাকৈ আহি যাব। এইটো হৈছে প্ৰথমটো টাইপ ইনষ্টিটিউট এড্ৰেছ, মানে ক'ত আছে ইনষ্টিটিউটখন, তাত আপোনালোকৰ এড্ৰেছ অনুযায়ী ট্ৰেডবোৰ দিয়া আছে। আৰু টাইপ অফ ইনষ্টিটিউটত ট্ৰেড অনুযায়ী ইনষ্টিটিউটখনৰ নাম দিয়া আছে। মানে গমেই পালে নিশ্চয়, এইটো বুজি পাব আপোনালোকে, ইমান প্ৰব্লেম নাই। আপোনালোকৰ যদি বেছি কনফিউজ হয় আপোনালোকৰ ইয়াত চাৰ্চ কৰি ল'ব, আপোনালোকৰ ITIখন চাৰ্চ কৰিলেও আহি যাব। এতিয়া ধৰি লওক মই প্ৰথমতে কি কৰিব বিচাৰিছিলোঁ, গভৰ্ণমেণ্টত চিলেক্ট কৰিম। এতিয়া গুৱাহাটী ITIৰ আণ্ডাৰত ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট গুৱাহাটী। মেচিনিষ্ট ট্ৰেডটো মই চিলেক্ট কৰিম ধৰি লওক, বা আপোনালোকৰ ষ্টেনোগ্ৰাফি, ছেক্ৰেটাৰিয়েল এছিষ্টেণ্ট। ইয়াত এড কৰিব। প্ৰথমতে এড কৰাৰ লগে লগে কাষত আহি যাব। কাষত আহি গৈছে, এটা এড হ'ল। তাৰে পিছতে নেক্সট আৰু আপোনালোকে ট্ৰেড চিলেকশ্যন কৰিব। এড আহিল। ইয়াৰ পিছতে আপোনালোকৰ নেক্সট এটা এড কৰিলোঁ। এটা এড কৰাৰ পিছত আপোনালোকৰ ষ্টেনোগ্ৰাফি প্ৰথমতে এড কৰিলোঁ। মেচিনিষ্ট ট্ৰেডটো চাব লাগিল, এতিয়া মেচিনিষ্ট NCVT, গতিকে মেচিনিষ্ট এড কৰিলোঁ। তাৰে পিছতে নেক্সট এনেকুৱাকৈ আপোনালোকে যিমান কেইটা তাৰমানে ট্ৰেড চিলেক্ট কৰিব বিচাৰা কৰিব পাৰিব। আৰু ইয়াত আপোনালোকৰ ইয়াত লিখি দিছে যে ডিয়াৰ কেণ্ডিডেট, ইউ হেভ ডান চাম চেঞ্জেছ ইন চইচ, দিছ চাৰ্জেছ আৰ নট ছেভ ইয়েট, ডু ইউ ৱান্ট টু ছেভ দিছ চেঞ্জেছ। আপোনালোকে ছেভ কৰিবনে সুধিছে। এতিয়া মই বাৰু এতিয়াতো ছেভ নকৰোঁ, মই চাই লৈ আছোঁ যে ক'ত দিব পাৰোঁ।
সো প্ৰথমে গুৱাহাটী আইটি সিলেক্ট কৰিলো গুৱাহাটী আইটি ট্ৰেড সিলেক্ট কৰিলো তাৰ পিছত আপোনালোকৰ ইয়াত ইনষ্টিটিউট সাৰ্চ কৰিব সাৰ্চ কৰি কিনে যিখন আইটিত যাব বিচাৰা সেইখন আনি লব আনি লোৱাৰ পিছত সেম প্ৰসেস মই এনেকুৱাকৈ আপোনালোকে এড কৰি যাব ট্ৰেডবোৰ দিয়া থাকিব সো এনেকুৱাকৈ তাৰপিছত কম্পিউটাৰ অপাৰেটৰ কপা এটা ট্ৰেড আছে সো কপা ট্ৰেডটো এনেকুৱাকৈ দিব পাৰে আপোনালোকে তাৰে পিছতে নেক্সট আপোনালোকৰ ফিটাৰ ইলেক্ট্ৰিচিয়ানো আছে বহুত আছে তাৰ মানে নিজৰ ইচ্ছামতে আপোনালোকৰ ট্ৰেডবোৰ সিলেক্ট কৰি লওক সো ট্ৰেড কেইটা সিলেক্ট কৰাৰ পিছত আপোনালোকৰ 7 চইচ বুলি যে আছে ওপৰত 7 চইচ সো মই জুম কৰি দেখুৱাই দিও বাৰু এই 7 চইচ বুলি আছে ইয়াত ক্লিক কৰিব সো ওকেত ক্লিক কৰিব তাৰে পিছতে নেক্সট আপোনালোকৰ অকমান টাইম লাগিব সো ইয়া দেখি দিছে টোটাল সেভ 3 চয় কেইটা চইচ মই সেভ কৰিছো হেতু দেখুৱাইছে টোটাল সেভ চইচ 3 সেভিং টাইম অনুযায়ী আহি গৈছে ধুনিয়াকৈ সো ইয়াৰ পিছতে নেক্সট আপোনালোকৰ কি কৰিব লাগিব মই দেখুৱাইছো সো এখিনি সেভ কৰা হ'ল আপোনালোকৰ সেভ কৰা হোৱাৰ পিছত আকৌ আপোনালোকৰ সেভ এন্ড গো টু হোম আকৌ তাৰমানে আগৰ পেজটোলৈ যাবৰ কাৰণে এটোত ক্লিক কৰিব পাৰে সো সেভ এন্ড গো টু হোম সো সেভ কৰি দিলো সো মই এতিয়া ফিল চইচ 3 ইয়াত আহি গৈছে তিনিটা ফিল চইচ হৈছে সো আপোনালোকৰ যদি এতিয়া আৰু এটা মই ভিডিওটোত কৈ দিও কেনেকৈ কৰিব লাগে দেখুৱালো আৰু এবাৰ বাৰু মই এটো পেজত গলো সো ইয়াত যেতিয়া লুকিং চইচ তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চইচ কি ট্ৰেড সিলেক্ট কৰিলে এইকিটা কাখত আহি যাব ধুনিয়াকৈ আহি যাব তাৰ মানে আৰু প্ৰিফাৰেন্স আপোনালোকে দিব মই এনেকুৱা প্ৰিফাৰেন্স অনুযায়ী আহি যাব তাৰ মানে আপোনালোকে কি কৰিব যেটো ট্ৰেড ভাল পায় যেটো ট্ৰেড কৰিব বিচাৰে প্ৰথমতে সিলেক্ট কৰি লব কাৰণ 1 2 3 প্ৰিফাৰেন্স অনুযায়ী আহি যাব কাৰণ আপোনালোকৰ প্ৰিফাৰেন্স অনুযায়ী সিটটো পাই যাব সেই কাৰণে আৰু এইখিনি আছিল আৰু ইয়াত কিবা যদি কনফিউজড আছে মোক কমেন্টত জনাব মই তাৰ ওপৰত ভিডিও বনাই দি দিম বাৰু সো ভিডিওটো এইখিনি আছিল বন্ধুসকল প্লিজ লাইক কৰি দিব শেয়াৰ কৰি দিব সাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো আৰু আগন্তুক ভিডিওবোৰ চাবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি ৰাখিবই চেনেলটো তেতিয়া আপডেটটো পাই থাকিব সো ইয়াত কোনো ধৰণৰ কনফিউজ থাকিব নালাগে আপোনালোকৰ প্ৰথমতে ইনষ্টিটিউট টাইপ চাই লব ষ্টেট প্ৰাইভেট ইনষ্টিটিউট গভৰ্ণমেণ্ট ইনষ্টিটিউট চাই লব তাৰ পিছত অল ইনষ্টিটিউটত ক্লিক কৰিলে আপোনালোকৰ গোটেই যিমান ইনষ্টিটিউট আছে গোটেইবোৰ আহি যাব তাৰে পিছত অল প্ৰগ্ৰামছ বুলি ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ট্ৰেডবোৰ আহি যাব গতিকে এইখিনি প্ৰথম চাই লব আপোনালোকে এইখিনি নচোৱাকৈ ট্ৰেডটো সিলেক্ট কৰি নিদিব আৰু এইখিনি বহুত ইম্পৰ্টেন্ট হয় সো মোবাইলৰ স্ক্ৰিনখন ডাঙৰ কৰি লব কিবা যদি কাৰণ আপোনালোকৰ প্ৰবলেম হ'ব পাৰে কাৰণ সৰু সৰু ওয়াৰ্ডত দি আছে সকলোবোৰ আৰু ইনষ্টিটিউট এড্ৰেছ আপোনালোকে চাব বিচাৰিলে এনেকুৱা এড্ৰেছত ক্লিক কৰিব টাইপ অফ ইনষ্টিটিউট কোনটো ইনষ্টিটিউট মানে কোনখন ইনষ্টিটিউটত কোনটো ট্ৰেড আছে হেতু চাব পাৰিব ইয়াত আপোনালোকৰ সিলেক্ট কৰিব পাৰিব য'ত আপোনালোকে কোনখন ইনষ্টিটিউটত চাব বিচাৰে মানে কোনখন ইনষ্টিটিউটত কোনখন আইটিত আপোনালোকে এডমিশন ল'ব বিচাৰে তাত নাম এড্ৰেছ বা পিন নম্বৰ বহুৱাই দিলেও আহি যাব আপোনালোকৰ বাৰু এইখিনি আছিল ইম্পৰ্টেন্ট আপডেট নেক্সট কিবা আপডেট আহিলে জনাই দিম ধন্যবাদ সকলোকে থ্যাংক ইউ